বাপ রে বাপ, হ্যাঁ এনেকুৱা জোচিলা গান থাকিলে অডিয়েঞ্চ নাহি পাৰে নে, হয়নে নহয়? চিনটোত ঘৰৰ পৰা ওলাই যায়, ঘৰৰ পৰা যেতিয়া ককায়েকে উলিয়াই পঠিয়ায় বৰ ধুনীয়া হামিং এটা দিছে সি। সেইটোনো আমি নুশুনাকে থাকোঁ কিয়, চান্সটো পাওঁতে দেই ফাইদাটো উঠাব লাগে অলছো। এইটো মানে যতীন দা ঘৰৰ পৰা ওলাই যাওঁতে গ'লে মৰমে কান্দিছে মৰমে খুহুৱাই মৰমে কলি যা খাই, এই হামি এটা আছিল। বাপ ইয়াৰ বাজুবিলাক কিন্তু কম নহয় দেই, ইমোশ্যনেল কৰি পেলাই অলছো, হয়নে? মিছা ক'লে কিডাল হ'ব ৰাইজ, বাকী যি কি নহওক ৰাইজ।